নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। গ্ৰেপ্তাৰ হ'ব নেকি নুপুৰ শৰ্মা? কাইলৈ থানাত হাজিৰ হোৱাৰ নিৰ্দেশনা মহাৰাষ্ট্ৰ আৰক্ষীৰ। বিপদ বাঢ়িছে নুপুৰ শৰ্মাৰ। মহাৰাষ্ট্ৰ আৰক্ষীয়ে নুপুৰ শৰ্মালৈ জাৰি কৰিছে চমন। কাইলৈ অৰ্থাৎ আজি ভিৱান্দী থানাত হাজিৰ হোৱাৰ নিৰ্দেশনা দিয়া হৈছে। হজৰত মহম্মদক লৈ কৰা মন্তব্যৰ বাবে নুপুৰ শৰ্মালৈ চমন মহাৰাষ্ট্ৰ আৰক্ষীৰ। নুপুৰ শৰ্মাৰ বিৰুদ্ধে মহাৰাষ্ট্ৰৰ কেইবাটাও প্ৰান্তত গোচৰ ৰুজু কৰা হৈছে। আৰক্ষীৰ পৰা আৰু সময় বিচাৰিছে নুপুৰ শৰ্মাই। নুপুৰ শৰ্মাৰ অধিবক্তাই আৰক্ষীলৈ প্ৰেৰণ কৰিছে বিশেষ পত্ৰ। আনহাতে 25 জুনত নুপুৰ শৰ্মাক আৰক্ষী থানাত হাজিৰ হোৱাৰ নিৰ্দেশনা দিয়া হৈছে। এই নিৰ্দেশ জাৰি কৰিছে মুম্বাই আৰক্ষীয়ে। নুপুৰ শৰ্মাৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ। 2 নম্বৰ খবৰটি হৈছে কাছাৰত 144 ধাৰা জাৰি কৰা হৈছে। কাছাৰ জিলা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। নুপুৰ শৰ্মাৰ ঘটনাক লৈ যাতে হিংসা নিবিয়পে তাৰ বাবে সতৰ্কতা জনাইছে প্ৰশাসনে। 5 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব, অনুমতি অবিহনে অনুষ্ঠিত কৰিব নোৱাৰিব কোনো ধৰণৰ সভা সমিতি। লাউডস্পীকাৰ ব্যৱহাৰতো নীতি নিৰ্দেশনা প্ৰশাসনৰ। কোনো ধৰণৰ অস্ত্ৰ শস্ত্ৰ লৈ ঘূৰা ফুৰা কৰিব নোৱাৰিব। জিলাখনৰ প্ৰতিখন গাঁও আৰু চহৰৰ নাগৰিকে পালন কৰিব লাগিব এই নিৰ্দেশনা। কাছাৰত 144 ধাৰা পৰ্যন্ত জাৰি কৰা হৈছে। 3 নম্বৰ খবৰটি হৈছে উত্তৰ প্ৰদেশৰ হিংসাত্মক ঘটনা সন্দৰ্ভত 340 লোকক গ্ৰেপ্তাৰ কৰা হৈছে। নিলম্বিত বিজেপি নেত্ৰী নুপুৰ শৰ্মাই হজৰত মহম্মদক লৈ কৰা বিতৰ্কিত মন্তব্যৰ পাছতে সমগ্ৰ দেশতে উত্তাল পৰিৱেশে বিৰাজ কৰিছে। উত্তৰ প্ৰদেশৰ কেইবাটাও স্থানত প্ৰতিবাদৰ সময়ত হিংসাত্মক ঘটনা সংঘটিত হৈছে। উক্ত ঘটনাৰ সৈতে জড়িত প্ৰায় 300 গৰাকী লোকক আৰক্ষীয়ে আটক কৰিছে। হজৰত মহম্মদ সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰাৰ পাছতে বিজেপিৰ পৰা নিলম্বিত নুপুৰ শৰ্মাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। দেশৰ ভিন্ন প্ৰান্তত উক্ত মন্তব্যক লৈ উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। বহু স্থানত আকৌ প্ৰতিবাদৰ সময়ত হিংসাত্মক ঘটনাও সংঘটিত হৈছে। শুকুৰবাৰে উত্তৰ প্ৰদেশৰ বিভিন্ন স্থানতো হিংসাত্মক প্ৰতিবাদ হোৱা দেখা গৈছে। হিংসাত্মক ঘটনা সন্দৰ্ভত ইতিমধ্যে উত্তৰ প্ৰদেশ আৰক্ষীয়ে ৰাজ্যখনৰ প্ৰায় 8খন জিলাৰ পৰা 300ৰো অধিক লোকক গ্ৰেপ্তাৰ কৰিছে। দেওবাৰে প্ৰকাশ কৰা এক বিবৃতিত অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান আইন শৃংখলা প্ৰশান্ত কুমাৰে কয় যে ৰাজ্যখনৰ 8খন জিলাৰ পৰা প্ৰায় 304 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। 9খন জিলাত এই সন্দৰ্ভত 13টা গোচৰ ৰুজু কৰা হৈছে। 4 নম্বৰ খবৰটি হৈছে সাৱধান, অৰুণোদয় হিতাধিকাৰীৰ পৰা কৰ্তন হ'ব পাৰে, আপোনাৰ নাম কিয় জানি লওক। চৰকাৰৰ তীক্ষ্ণ নজৰত অৰুণোদয় আঁচনিৰ হিতাধিকাৰী ভুৱা অথবা মেনেজ কৰি হিতাধিকাৰীৰ তালিকাত অন্তৰ্ভুক্ত হোৱাসকলৰ আহিব পাৰে বিপদ, কিয়নো আগন্তুক এমাহৰ বাবে ৰাজ্যত পুনৰ পৰ্যবেক্ষণ কৰা হ'ব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীক। ৰাজ্য চৰকাৰে গঠন কৰি দিয়া এটা বিশেষ দলে তন্ন তন্নকৈ পৰীক্ষা কৰিব হিতাধিকাৰীৰ সকলো নথিপত্ৰ তথা আঁচনিৰ অৰ্হতাৰ প্ৰমাণপত্ৰ। ভুৱা তথ্য সংযোগ কৰি হিতাধিকাৰীৰ তালিকাত অন্তৰ্ভুক্ত কৰা যিকোনো হিতাধিকাৰী কৰ্তন হ'ব নাম। একে সময়তে যোগ্য হিতাধিকাৰীৰ গৃহত লগোৱা হ'ব অৰুণোদয়ৰ লগো। ৰাজ্য চৰকাৰৰ লক্ষ্য অনুসৰি ভৱিষ্যতে সকলো হিতাধিকাৰীৰ বাবে থাকিব এটা পৰ্টেল, যাৰ জৰিয়তে এটা পৰ্টেলৰ যোগেদি সকলো হিতাধিকাৰীক সংযোগ কৰিব পাৰে চৰকাৰে। ইয়াৰ বাবে প্ৰথম পৰ্যায়ত অৰুণোদয় আঁচনিৰ সৈতে দিব্যাংগ পেঞ্চন আঁচনি সংযোগৰ লক্ষ্য ৰাজ্য চৰকাৰ। ইপিনে চলিত মাহৰ পৰা কেন্দ্ৰীয় চৰকাৰে GST ক্ষতিপূৰণ বন্ধ কৰাৰ এক সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ এনে সিদ্ধান্তৰ বিপৰীতে ৰাজ্য চৰকাৰৰ আহ্বান এতিয়াই বন্ধ নকৰিব GST ক্ষতিপূৰণ। বিপৰীতে অহা 1 বছৰ GST ক্ষতিপূৰণ আগবঢ়াবলৈ আহ্বান বিত্তমন্ত্ৰীৰ। অসম চৰকাৰৰ এনে আহ্বান কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰে নে নকৰে সেয়া সময়তহে লক্ষণীয় হ'ব। 4 নম্বৰ খবৰটি হৈছে মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ দাবীত পুনৰ গৰজি উঠিল সদৌ অসম সচেতন মহিলা মঞ্চ।
মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইক লৈ বৰ্তমানেও অন্তৰ পৰা নাই প্ৰতিক্ৰিয়াৰ। এইবাৰ টিংখাঙত অনুষ্ঠিত হোৱা মহিলা সমাৰোহত চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিল ঋণগ্ৰস্ত মহিলাসকল। আগন্তুক 15 দিনৰ ভিতৰত মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ দাবী। টিংখাঙৰ গান্ধী ময়দানত সদু অসম সচেতন মহিলা মঞ্চৰ প্ৰথম বাৰ্ষিক মহিলা সমাৰোহত চৰকাৰৰ বিৰুদ্ধে হুংকাৰ দিয়ে মহিলাসকলে। সমাৰোহত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কেইবা সহস্ৰাধিক মহিলাই অংশগ্ৰহণ কৰে। 2019 চনতে গঠন হোৱা সদু অসম সচেতন মহিলা মঞ্চই বিভিন্ন সময়ত মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ দাবী জনাই আহিছে, আনকি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। শেহতীয়াকৈ চৰকাৰে মাইক্ৰ'ফাইনেন্সৰ হিতাধিকাৰীসকলক 25,000 টকা সাহায্য প্ৰদান কৰিছে যদিও প্ৰকৃত ঋণগ্ৰস্ত মহিলাসকল এতিয়াও উপকৃত হ'ব পৰা নাই। এতিয়াও ঋণগ্ৰস্ত মহিলাসকল ঋণ ৰেহাইৰ পৰা বঞ্চিত হৈ আছে। সেয়েহে আগন্তুক নিৰ্বাচনৰ পূৰ্বে ঋণ ৰেহাইৰ ব্যৱস্থা নকৰিলে ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মহিলাসকলে। দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত মহিলা সমাৰোহত মহিলা সবলীকৰণৰ ওপৰতো আলোচনা কৰা হয়। 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, গাৰ্লছ হোষ্টেলত নিশা সোমাই কি বিচাৰিছিল চোৰতে। নিশা ছাত্ৰী নিবাসত সোমাই ধৰা পৰিল গভাইত চোৰ। দৰ্জা খিৰিকী ভাঙি হোষ্টেলত সোমাইছিল চোৰ চুৰুত জামাল। টুকৰাপাৰা আঞ্চলিক ছোৱালী হাইস্কুলৰ ছাত্ৰী নিবাসত সোমাইছিল চোৰটো। এলুমিনিয়াম খিৰিকীৰ ফ্ৰেম চুৰি কৰি থকা অৱস্থাত হাতেলোতে ধৰা পেলাই ৰাইজে হাতেলোতে ধৰি গতাই দিয়ে ছয়গাঁও আৰক্ষীক। ধৃত চোৰ চুৰুত জামালৰ ঘৰ সোণতলিত বুলি জানিব পৰা গৈছে। আনহাতে গৰৈমাৰীটো মোবাইল চুৰিৰ অভিযোগত এজনক আটক কৰা হৈছে। বৰভিটাৰ আলিকাষৰ পৰা ৰাইজে কৰায়ত্ব কৰে চোৰ ৰিয়াজ উদ্দিনক। চুৰি কৰি থাকোঁতেই ৰাইজে হাতেলোতে ধৰি গতাই দিয়ে ছয়গাঁও আৰক্ষীক। সম্প্ৰতি ৰঙাগড়ত 2 চোৰ চুৰুত জামাল ৰিয়াজ উদ্দিন। 7 নম্বৰ খবৰটি হৈছে হাউলীৰ পল্লা নদীত ৰহস্যজনক অৱস্থাত যুৱকৰ মৃতদেহ উদ্ধাৰ। বৰপেটা জিলাৰ হাউলীৰ বৰবালাত আজি এজন যুৱকৰ মৃতদেহ উদ্ধাৰ হোৱা কেন্দ্ৰ কৰি চাঞ্চল্যকৰ সৃষ্টি হৈছে। হাউলীৰ বৰবালাৰ পল্লা নদীত যুৱকজনৰ মৃতদেহটো উদ্ধাৰ হয়। বিগত শুকুৰবাৰৰ নিশাৰ পৰা আকবৰ আলী নামৰ 14 বছৰীয়া যুৱকজন সন্ধানহীন হৈ আছিল। আজি পুৱা সন্ধানহীন হৈ থকা যুৱকজনৰ মৃতদেহ স্থানীয় লোকসকলে পল্লা নৈত উপঙি থকা অৱস্থাত স্থানীয় লোকসকলে প্ৰত্যক্ষ কৰে। স্থানীয় লোকসকলে যুৱকজনৰ মৃতদেহ প্ৰত্যক্ষ কৰাৰ পাছতে আকবৰ আলীৰ পৰিয়ালৰ লোকক খবৰ দিয়ে আৰু পৰিয়ালৰ লোকে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো আকবৰ আলীৰ বুলি নিশ্চিত কৰে। শুকুৰবাৰে নিশা মদ্যপান কৰি ঘৰলৈ উভতি অহাৰ সময়তে আকবৰ আলীয়ে নদীত পৰি কৰুণ মৃত্যুক সাৱটি ল'বলগীয়া হয় বুলি গাঁওবাসীয়ে সন্দেহ প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 8 নম্বৰ খবৰটি হৈছে বুলডোজাৰ লগাই ঘৰ ভঙাৰ বিৰোধিতা আছাদুদ্দিন ওৱেছিৰ। মুছলমানৰ অধিকাৰৰ বাবে মাত মতাটো অপৰাধ নেকি বুলি মন্তব্য কৰিছে আছাদুদ্দিন ওৱেছিয়ে। প্ৰয়াগৰাজৰ বুলডোজাৰ জাষ্টিছৰ বিৰোধিতা আছাদুদ্দিন ওৱেছিৰ। আফ্ৰিন ফাতিমাৰ বাসগৃহ বুলডোজাৰেৰে ভাঙিছিল যোগী আদিত্যনাথ চৰকাৰে। আফ্ৰিন ফাতিমা আৰু জাভেদৰ পৰিয়ালক আছাদুদ্দিন ওৱেছিৰ সমৰ্থন। বিজেপিৰ মন্ত্ৰী অজয় মিশ্ৰ তেনীৰ পুত্ৰৰ বিৰুদ্ধে 5 কৃষকক হত্যাৰ অভিযোগ। সৰ্বোচ্চ ন্যায়ালয়েও তেনীৰ পুত্ৰৰ জামিন নাকচ কৰিছে, কিন্তু তেনীৰ ঘৰ ভঙা হোৱা নাই। ইয়তি নৰসিংহানন্দ আৰু সতীৰ্থ মুকলিকৈ ঘূৰি আছে। আৰক্ষীৰ জিম্মাত লোকসকলক প্ৰহাৰ কৰাৰ কথা মুকলিকৈ প্ৰশংসা কৰা হৈছে, কিন্তু মুছলমানৰ হৈ মাত মতাটো অপৰাধ। মুছলমান মহিলাৰ বাবে মোদী আৰু য়োগীৰ সহানুভূতি কলৈ গ'ল? প্ৰয়াগৰাজত দিনৰ ভাগত জাভেদৰ ঘৰত চলিছিল বুলডোজাৰ। জাভেদ আহমেদ আফ্ৰিন ফাতিমাৰ পিতৃ। প্ৰয়াগৰাজত হিংসা বিয়পোৱা মূল অভিযুক্ত জাভেদ আহমেদ। প্ৰয়াগৰাজৰ বুলডোজাৰ জাষ্টিছৰ বিৰোধিতা আছাদুদ্দিন ওৱেছিৰ। আফ্ৰিন ফাতিমাৰ বাসগৃহ বুলডোজাৰেৰে ভাঙিছিল য়োগী চৰকাৰে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, অমানসিক নাবালিকাক গণধৰ্ষণ কৰি যৌনাংগত সুমুৱাই দিলে চোকাস্ত। ক'ত এই ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এগৰাকী নাবালিকাক গণধৰ্ষণ কৰি যৌনাংগত চোকাস্ত সুমুৱাই দিয়াৰ দৰে অমানসিক বৰ্বৰকাণ্ড সংঘটিত হৈছে ৰাজস্থানৰ আলোৱাৰ জিলাত সংঘটিত এই ঘটনাৰ বলি 16 বছৰীয়া নাবালিকাগৰাকীক।
সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি হৈ আছে। আৰক্ষীয়ে জানিবলৈ দিয়া মতে মানসিকভাৱে অসুস্থ নাবালিকাগৰাকীক তিলজাৰা উৰণে সেতুৰ তলত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰা হয়। বাতৰি অনুসৰি নাবালিকাগৰাকীক গণধৰ্ষণ কৰাৰ পাছত ধৰ্ষণকাৰীসকলে যৌনাংগত চোকাস্ত্ৰ সুমুৱাই দিছিল। মঙলবাৰে নাবালিকাগৰাকীক উদ্ধাৰ কৰি আলোৱাৰৰ এখন হস্পিটেলত ততাতৈয়াকৈ ভৰ্তি কৰা হয় যদিও তাত চিকিৎসকে ৰক্তাক্ষৰণ বন্ধ কৰিব নোৱাৰাত জয়পুৰৰ জে এন লোক হস্পিটেললৈ স্থানান্তৰিত কৰা হয়। বুধবাৰে নাবালিকাগৰাকীক আঢ়ৈ ঘণ্টা ধৰি অস্ত্ৰোপচাৰ কৰা হয় আৰু তাতেই বৰ্তমান চিকিৎসাধীন হৈ আছে। নাবালিকাগৰাকী এতিয়াও সংকটজনক অৱস্থাত ভৰ্তি হৈ আছে বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ